নমস্কাৰ টিপছ অফ মৃদুললৈ স্বাগতম জানাইছোঁ। আজি এনেকুৱা এটা বস্তু লৈ আহিছোঁ, এইটো দেখিলে গম পাব। ইয়াৰ চাওক, দেখিছে ইয়াৰ বিষয়ে মই ক'বলৈ আহিছোঁ, অৰ্থাৎ ক্ৰোমা কি। আমি ক্ৰোমা কৰি কেনেধৰণে বেকগ্ৰাউণ্ড চেঞ্জ কৰিব পাৰোঁ। আপোনালোকে মোৰ যিটো ছেটআপ দেখি আছে, এই ছেটআপটো মই ৰিভিউ কৰা নাই, কিন্তু এই টিক্সটোৰ কাৰণে মই অকণমান দেখাইছোঁ। আৰু যিদিনাখন হয়তো 1000 ছাবস্ক্ৰাইবাৰ হ'ব, সেইদিনাখন হয়তো মোৰ ছেটআপটো মই খুব কম খৰচত কেনেকৈ গঢ়ি তুলি আপোনালোকলৈ ভিডিঅ' দি আছোঁ, এইখিনি মই দেখাম এটা সময়ত এই ছেটআপটো। গতিকে ইয়াৰ বিষয়ে মই ক'বলৈ ওলাইছোঁ, এইটো হয় ক্ৰোমা স্ক্ৰীণ, গ্ৰীণ স্ক্ৰীণ। পিছফালে আছে, আপোনালোকে দেখিছে এইখন গ্ৰীণ স্ক্ৰীণ। এই গ্ৰীণ স্ক্ৰীণখনৰ পিছফালে মই এখন ফটো লগাই দিছোঁ। এই গ্ৰীণ স্ক্ৰীণখন উৰি যায়, কেনেকৈ উৰে মই এইটো দেখাইছোঁ, মই মোবাইলত দেখাইছোঁ বিশেষকৈ। কাইন মাষ্টাৰত কেনেকৈ এই কামটো কৰিব পাৰি, এই কামটো কৰি আপুনিও আপোনাৰ ছেটআপটো এটা ধুনীয়া আকৰ্ষণীয় কৰি পেলাব পাৰে। আহক চাওকচোন, আপুনি কাইন মাষ্টাৰ অ'পেন কৰি ল'ব। তাৰপিছত আপুনি এই প্লাছ চিনটো দেখিছেনে, প্লাছ চিনটোত ক্লিক কৰি দিব। 16:9 ইয়াত যাব, আৰু এই মিডিয়াত গৈ আপুনি যিখন ফটো আনিব বা এটা ভিডিঅ' আনিব, সেই ভিডিঅ'টো যিটো তলত থাকিব সেইটো ছিলেক্ট কৰি ল'ব। মই এতিয়া এইটো আনিছোঁ, এয়া মোৰ আহি গ'ল, ৰাইট চিনটো পিটিকি দিলোঁ। এতিয়া মই প্ৰথম অংশলৈ যাম। প্ৰথম অংশলৈ গৈ মই এতিয়া এই লেয়াৰত যাম, লেয়াৰত গৈ মিডিয়া। এতিয়া মই কেমেৰা দি ৰেকৰ্ডিং কৰা ক্লিপটো আনিম, যিটো বেকগ্ৰাউণ্ডটো গ্ৰীণ স্ক্ৰীণত কৰিছিলোঁ। ইয়াত মই ক্লিক কৰি দিওঁ, এইটো ক্লিক কৰি দিয়া মাত্ৰক আহিলে। আৰু এই ভিডিঅ'টোৰ ওপৰত আপুনি যদি টেপ কৰি দিয়ে, টেপ কৰি দিলে এই কেচিকেশ্যনখনৰ চিনত গ'লে এইটো কাটিব পাৰি। এনেকৈ আপুনি প্ৰেক্টিচ কৰি চাওক। ভিডিঅ'টোৰ ওপৰত আপুনি টেপ কৰি দিব, ভিডিঅ'টোৰ ওপৰত টেপ কৰিলে এখন স্ক্ৰীণ আহিব, এই মাজৰ বুটামটো দেখিছেনে, এইটোত যদি ক্লিক কৰি দিয়ে এইটো ফুল স্ক্ৰীণ হৈ যাব। মোক লাগে বাওঁফালে সৰু এখন স্ক্ৰীণ, গতিকে এইটোত ক্লিক কৰি দিলোঁ। দেখিলে, এনেকৈ ধৰি আপুনি এডজাষ্ট কৰি ল'ব পাৰে কোনডোখৰত আপোনাক মানুহটো লাগিব, মানে অবজেক্টটো লাগিব। সোঁ চাইডে ওপৰত যিটো ৰাইট চিন আছে তাত ক্লিক কৰি দিব, সেইখন চাইড গুচি যাব। তাৰপৰা আকৌ আপুনি ভিডিঅ' ক্লিপটোত পিটিকি দিব, ক্ৰোমা স্ক্ৰীণত গুচি যাব। ক্ৰোমা স্ক্ৰীণটো এনাবল কৰি দিয়ক, এয়া প্ৰায় এৰিলে। এতিয়া এই ওপৰত দেখিছে এই লিভাৰডাল, আপুনি এডজাষ্টেবল এডাল এডজাষ্ট কৰক আগলৈ পিছলৈ, লাহে লাহে ই নাইকিয়া যাব। এয়া ফটোখনৰ বেকচাইডৰ ফটোটো আহিবলৈ নিদিব, মানুহটোৰ গাৰ ওপৰত ইমানটো ৰেডাল ৰাখি দিব। এই তলৰডাল আপুনি আগবঢ়াই দিয়ক, দেখিছে লাহে লাহে নাইকিয়া হৈ গৈছে। এনেকৈ আপুনি প্ৰেক্টিচ দুই এবাৰ কৰিলে হ'ব, কিমানত ৰাখিম কিমানত নাৰাখিম খুব ভালকৈ চালে হ'ল বেকগ্ৰাউণ্ডটো ৰিমভ হৈ যাব। যেতিয়া ভালকৈ ৰিমভ হ'ব আপুনি ৰৈ দিব, অলপ এডজাষ্ট কৰি নিজে চালে গম পাব। এয়া দেখিলে সম্পূৰ্ণ, মই চাউণ্ডটো কমাই দিলোঁ, এয়া সম্পূৰ্ণ বেকগ্ৰাউণ্ডটো ৰিমভ হৈ গ'ল। মই এনেধৰণে বনাওঁ মোৰ ভিডিঅ'বোৰ, আপোনালোকে চায়ো গম পাইছে। তেনে সহজ, জানিলে নাজানিলেহে টান, মই টিপছটো আপোনালোকক শিকাই দিলোঁ। যদি ভাল লাগিছে তেনেহ'লে আপোনালোকে মোৰ ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো হা। আৰু যদি ফেচবুক পেজত চাই আছে তেনেহ'লে লাইক কৰি ফ'ল' কৰিবলৈ নাপাহৰিব। অন্য এটা সময়ত অন্য এটা দিনত মই আকৌ এনেকুৱা ধৰণৰ টিপছ লৈ আহিম আপোনালোকৰ ওচৰলৈ। ধন্যবাদ।